Hello friends, কি খবৰ আপোনালোকৰ আশা কৰো ভালে আছে আজি মই সাতপাটা সাতৰ ৰেচিপিটো লৈ আহিছো এয়া মই মটৰ লৈছো হিজাই এয়া পিয়াজ কাটি লৈছো এয়া বিলাহী আলু জলকিয়া হৰু হৰু কৈ কাটি লৈছো আদা আৰু নহৰু এনেদৰে কাটি লৈছো এখিনি মছলা লৈছো মই হালধি জিৰা গুৰি সাত মছলা হালধি ৰেড চিলি হিমো কালানিমো লৈছো এতিয়া মই আলু আৰু মটৰখিনি বইল কৰি লম এনে কৈ কুকাৰত দি ইয়াতে আপোনালোকে পৰিমাণ অনুযায়ী অলপ পানী দিব ইয়া মই এখিনি বইল হবলৈ দিম ফ্ৰেণ্ডছ এইকেইদিন মই একেবাৰে টাইম পোৱা নাছিলোঁ তথাপিও অলপমান টাইম উলিয়াই ভিডিঅটো লৈ আহিছোঁ আশা কৰোঁ ভাল পাব ইয়া মই প্ৰথমে কেৰাহীত তেল দিছোঁ তাতে পিয়াজখিনি দিছোঁ এয়া নহৰু আৰু সৰুকৈ কাটি লোৱা আদাখিনিও দি দিছোঁ এতিয়া এইখিনি আমি ভাজি ল'ম ভালদৰে এতিয়া মই বিলাহীখিনি দিছোঁ সৰু সৰুকৈ কাটি লোৱা বিলাহীখিনি ইয়াতে এয়া জলকীয়াখিনিও দি দিছোঁ এইখিনি ভালদৰে আমি ভাজি ল'ম এতিয়া আমি এয়া পৰিমাণ অনুযায়ী মছলাখিনি দি দিম এয়া ধনিয়া গুড়ি এয়া চাট মছলা এয়া গৰম মছলা অকণমান দি দিছোঁ এয়া আমি ৰেড চিলি দিছোঁ অলপ হালধি অলপ ক'লা নিমখ এনেদৰে দি দিছোঁ এয়া হালধি দিছোঁ অলপ এতিয়া আমি এইখিনি ভাজি ল'ম নিমখখিনি দি দিছোঁ এয়া জিৰা গুড়ি দি দিছোঁ এতিয়া এইখিনি ভালদৰে ভাজি ল'ম আমি এতিয়া আমি বইল কৰা আলুখিনি ইয়াতে দি দিছোঁ এতিয়া লাহেকৈ এইখিনিও ভালদৰে লৰাই দিছোঁ আমি এতিয়া আমি বইল হোৱা মটৰখিনি ইয়াতে দি দিছোঁ পানীখিনি সতে দি দিছোঁ কাৰণ তেতিয়া অলপমান বস্তুটো থপথপীয়া হ'ব আৰু ভালকৈ সিজি যাব এয়া চাওক কালাৰটো কি সুন্দৰ হৈছে এয়া ৰেডি আমাৰ এতিয়া ইয়াতে আমি নেমু টেঙা আটি দিছোঁ এতিয়া পিঁয়াজ দি দিছোঁ সৰুকৈ কাটি থোৱা পিঁয়াজ এয়া জলকীয়া দিছোঁ ইয়াৰ ওপৰত আমি বিলাহী দিছোঁ এয়া অকণমান চাট মছলা দি দিছোঁ ওপৰত এয়া ৰেড চিলিও দি দিছোঁ অকণমান ফ্ৰেণ্ডছ আপোনালোকে আশা কৰোঁ খাই ভালে পাব বহুত টেষ্টি ৰেচিপি হয় এয়া ক'লা নিমখ দি দিছোঁ অলপমান এয়া আমি বিকাজী ভুজিয়া দি দিছোঁ ওপৰত চাওক ইয়াতে আমি লেচ চিপছ অকণমান ভাঙি দিম আৰু আপোনালোকে ডেকৰেশ্যন কৰিব পাৰে আপোনালোকৰ ইচ্ছা অনুযায়ী ফ্ৰেণ্ডছ এই ভিডিঅ'বোৰ বনাওঁতে মোৰ বহুত কষ্টও হয় আৰু টাইমো যায় ফ্ৰেণ্ডছ যদি এই ভিডিঅ'টো ভাল লাগিছে শ্বেয়াৰ ছাবস্ক্ৰাইব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব বুলি আশা কৰোঁ আৰু কমেণ্ট বক্সত জনাব যদিহে ভাল পাইছে